নমস্কাৰ। আজি পাঠদান কাৰ্যসূচীত আমি আলোচনা কৰিবলৈ ওলাইছোঁ NIOSৰ অন্তৰ্গত DLED পাঠ্যক্ৰমৰ পেপাৰ 508ৰ ইউনিট নম্বৰ 11ৰ এটা নতুন টপিক, যিটো হৈছে গেমছ এণ্ড স্পৰ্টছ, বেচিক ৰুলছ, ফাণ্ডামেণ্টেল স্কিলছ, মাৰ্কিং অফ প্লে ফিল্ডছ, অৰ্থাৎ খেলা ধূলা, বুনিয়াদী নীতি, মৌলিক কৌশল আৰু খেলপথাৰ নিৰ্বাচন। বিষয়টোৱে হৈছে বহুত বহল পৰিসৰৰ। খেলা ধূলা মানে কি, খেলা ধূলাৰ নীতি, কৌশল, খেলপথাৰ নিৰ্বাচন ইত্যাদি সম্পৰ্কে আমি ইয়াত আলোচনা কৰিব লৈছোঁ। কিন্তু প্ৰথমতে আমি ক'ব লাগিব যে খেলা ধূলাৰ কোনো কমন নীতি বা কমন কৌশল বা একেখন খেলপথাৰতে একে খেলা ধূলা কৰিব নোৱাৰি। খেলা ধূলা বিভিন্ন প্ৰকাৰৰ আৰু প্ৰত্যেক খেলৰ বাবে নীতি বেলেগ, কৌশল বেলেগ আৰু খেলপথাৰ বেলেগ। গতিকে আমি খেলা ধূলাৰ বুনিয়াদী নীতি, মৌলিক কৌশল, খেলপথাৰ নিৰ্বাচন এই বিষয়টোৰ ওপৰত আলোচনা কৰিবলৈ যাওঁতে আমি খুব কম সময়ৰ ভিতৰত ইয়াৰ যদি আভাস দিব খোজোঁ, তেতিয়াহ'লে আমি যিকোনো তিনিটা খেলৰ প্ৰকাৰ বাছি ল'ব লাগিব আৰু সেই খেল তিনিবিধৰ ওপৰতহে আমি আলোচনা কৰিব লাগিব। কাৰণ আমাৰ অসমত তথা ভাৰতবৰ্ষত বহুতো খেল আছে, প্ৰত্যেক খেলৰ নিয়ম, প্ৰত্যেক খেলৰ কৌশল বেলেগ বেলেগ, প্ৰত্যেক খেলৰ ধৰণকৰণ বেলেগ বেলেগ, প্ৰত্যেক খেলতে সদস্যৰ সংখ্যা বেলেগ বেলেগ। গতিকে আমি খেলা ধূলাৰ বুনিয়াদী নীতি, মৌলিক কৌশল, খেলপথাৰ নিৰ্বাচন এই বিষয়টো আলোচনা কৰিবলৈ গৈ আমি জানিম যে খেলা ধূলা মানে কি, খেলা ধূলাৰ উদ্দেশ্য, খেলাৰ বিভিন্ন প্ৰকাৰসমূহ আৰু এই বিভিন্ন প্ৰকাৰৰ ভিতৰত আমি যিকোনো তিনিটা প্ৰকাৰ ইয়াতে আলোচনা কৰিম। প্ৰথমতে জানো আহক খেলা মানে কি। খেল, খেলা হৈছে শিশুৰ এক স্বাভাৱিক প্ৰবৃত্তি বা প্ৰৱণতা য'ত বিকাশৰ সকলো শক্তি, সম্ভাৱনীয়তা নিহিত হৈ থাকে। শিক্ষাৰ আধুনিক দৃষ্টিকোণৰ পৰা খেলাক শিশুৰ আত্মপ্ৰকাশৰ, ভাষা আৰু বিকাশৰ সুস্থ সবল পথস্বৰূপে গণ্য কৰা হয়। খেলা হৈছে ব্যক্তিৰ এক বাধাহীন আৰু স্বতঃস্ফূৰ্ত ক্ৰিয়া। কোনো বাধ্যবাধকতা বা এৰাব নোৱাৰা দায়িত্বৰ ভাৱ খেলাত নাথাকে। শিশুৰ আচৰণৰ স্বতঃস্ফূৰ্ত উদ্যম আৰু প্ৰেৰণা খেলাৰ যোগেদি বাধাহীনভাৱে প্ৰকাশ লাভ কৰে। খেলা ধূলাই হ'ল সুস্বাস্থ্যৰ মন্ত্ৰ। খেলা ধূলাই মন আৰু শৰীৰ সতেজ ৰখাত সহায় কৰে। খেলাৰ মূল বৈশিষ্ট্য বুলি কওঁতে আমি ইয়াতে তিনিটা বৈশিষ্ট্য আলোচনা কৰিছোঁ যে প্ৰথম বৈশিষ্ট্য হৈছে খেলাৰ অভিজ্ঞতা স্বাভাৱিকতেই সুখদায়ক আৰু আনন্দদায়ক। সুখ, আনন্দ, প্ৰণোদন লাভৰ বাহিৰে ইয়াত আন কোনো অসুস্থ ভাৱ থাকিব নোৱাৰে। খেলা এক মুক্ত আৰু স্বাধীন পৰিৱেশ বা পৰিস্থিতিতহে সম্ভৱ হৈ উঠে। কাৰোবাৰ অধীন, বহতীয়া বা আজ্ঞাবাহী অৱস্থাৰ মানসিকতা খেলাৰ পৰিস্থিতিত থাকিব নোৱাৰে। ই ব্যক্তি মনৰ এক মুক্ত আৰু স্বতঃপ্ৰণোদিত অৱস্থাক বুজায়। তিনি নম্বৰ বৈশিষ্ট্যটো হৈছে যে খেলাই ব্যক্তিক বাস্তৱত গতানুগতিকতাৰ পৰা কল্পনাৰ আনন্দলৈ লৈ যায়। খেলাৰ সমগ্ৰ ধাৰণাই হৈছে বাস্তৱ বিবৰ্জিত আৰু কল্পনা প্ৰসূত ভিতৰ। কল্পনাইহে ব্যক্তিক প্ৰকৃত আনন্দ দিব পাৰে, বাস্তৱৰ গতানুগতিকতাই তাক দিব নোৱাৰে আৰু এইটো সম্ভৱ হয় খেলাৰ জৰিয়তে। যে খেলৰ প্ৰকাৰ, আমি সাধাৰণতে বহুতো খেল দেখিবলৈ পাওঁ, বহুতো খেলৰ নাম শুনিছোঁ। এই খেলবোৰক দুটা প্ৰধান ভাগত ভগোৱা হয়, এটা হ'ল বাহ্যিক খেল আৰু এটা হ'ল আন্তঃখেল বা আভ্যন্তৰীণ খেল। বাহ্যিক খেল বুলি ক'লে উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ ভলীবল, কাবাডী, ক্ৰিকেট, বেডমিণ্টন, খো খো, বাস্কেটবল ইত্যাদি ইত্যাদি। আৰু আন্তঃখেল তথা আভ্যন্তৰীণ খেল বুলি ক'লে আমি ক'ব পাৰোঁ যে কেৰম, টেবুল টেনিছ, লুডু ইত্যাদি। আমাৰ যিটো বিষয় যে খেলা ধূলাৰ মৌলিক নীতি, কৌশল, খেলপথাৰ নিৰ্বাচন এই বিষয়ে আলোচনা কৰিবলৈ গৈ আমি তিনি প্ৰকাৰৰ খেলৰ নীতি, কৌশল আৰু কেনেকুৱা ধৰণৰ খেলপথাৰৰ দৰকাৰ সেই বিষয়ে আমি আলোচনা কৰিব লৈছোঁ।
প্ৰথম আমি আলোচনা কৰিম ভলীবল। যে ভলীবল 1895 চনত উইলিয়াম জি মগ্ৰানে আৱিষ্কাৰ কৰে। প্ৰথম অৱস্থাত ভলীবল খেল টেনিছ কৰ্টতহে খেলিছিল। নেটৰ উচ্চতা আছিল 6 ফুট আৰু বাস্কেটবলৰ ব্লাডাৰ টোকে বল হিচাপে ব্যৱহাৰ কৰিছিল। তাৰপিছত 1917 চনৰ পৰা নীতি নিয়মৰ মাজেৰে ভলীবল খেল খেলা হয়। ভলীবল খেল খেলিবলৈ খেলপথাৰখন হ'ব লাগিব তাৰ দৈৰ্ঘ্য 18 মিটাৰ আৰু প্ৰস্থ 9 মিটাৰ। আৰু ভলীবল খেলাৰ পথাৰখনক চেণ্টাৰ লাইনেৰে দুভাগত ভাগ কৰা হয়। চেণ্টাৰ লাইনৰ ওপৰত 9.50 মিটাৰ দীঘল অৰ্থাৎ 9 মিটাৰ 50 চেণ্টিমিটাৰ দীঘল আৰু 1 মিটাৰ বহল এটি নেট দুটা পষ্টত টনোৱা থাকে। পষ্ট দুটা কৰ্টৰ 50 চেণ্টিমিটাৰৰ আঁতৰৰ হ'ব। পষ্টৰ উচ্চতা ল'ৰাৰ বাবে 2 মিটাৰ 40 চেণ্টিমিটাৰ আৰু ছোৱালীৰ বাবে 2 মিটাৰ হয়। খেলপথাৰৰ চেণ্টাৰ লাইনৰ দুয়োফালে 3 মিটাৰৰ আঁতৰত এটা লাইন লাগিব আৰু এনেকৈয়ে ভলীবল খেলপথাৰখন নিৰ্বাচন কৰা হয়। ভলীবল খেলাৰ নীতি নিয়ম বুলি ক'লে যে এই খেলত প্ৰতিটো দলত মুঠ 12জন খেলুৱৈ থাকে, 6জন খেলুৱৈ আৰু অতিৰিক্ত 6জন। আৰু ভলীবল পৰিচালনাৰ বাবে 1জন পৰিচালক, 1জন আম্পায়াৰ, 2জন লাইন্সমেন আৰু 1জন স্কোৰাৰ লাগে। ভলীবল খেলত দলৰ হৈ কেৱল অধিনায়কেহে যিকোনো সময়ত মাত মাতিব পাৰে। একেখন মেচত মুঠতে 5টা ছেট থাকে আৰু টছৰ দ্বাৰা ছাৰ্ভিচ আৰু খেলৰ দিশ নিৰ্ণয় হয়। প্ৰতিটো ছেটৰ অন্তৰে অন্তৰে দিশ সলনি হয়। প্ৰতিটো ছেটত প্ৰতিটো দলে 2বাৰকৈ টাইম আউট পায় আৰু এই সময় 30 ছেকেণ্ডৰ অধিক নহয়। ইয়াৰ পাছত যদি কোনো দলে তৃতীয়বাৰৰ বাবে টাইম আউট বিচাৰে তেনে নকৰিবৰ বাবে পৰিচালকে সাৱধান কৰি দিয়ে আৰু পুনৰ যদি এনে কৰে সেই দলে 1 পইণ্ট হেৰুৱায় অথবা ছাৰ্ভিচ ইটো দলৰ হাতলৈ যায়। ভলীবল খেলত প্ৰতিটো ছেটৰ লগে লগে ছাৰ্ভিচ সলনি হৈ থাকে। ছাৰ্ভিচ কলাত ফুল বা ফাউল হ'লে বিপৰীত পক্ষই ছাৰ্ভিচ পায়। ছাৰ্ভিচ সলনি হোৱাৰ লগে লগে খৰিৰ কাটাৰ দিশত খেলুৱৈৰ অৱস্থান সলনি হয়। বল নেট পাৰ হোৱাৰ আগলৈকে একেটা দলৰ সৰ্বাধিক 3জন খেলুৱৈহে বল স্পৰ্শ কৰিব পাৰে। 1জন খেলুৱৈয়ে এবাৰৰ বল 2বাৰ স্পৰ্শ কৰিব নোৱাৰে। কেৱল ফ্ৰণ্ট লাইনৰ সন্মুখৰ লাইনৰ খেলুৱৈহে ব্লক কৰিব পাৰিব। কিন্তু ব্লক কৰাৰ পাছত বেক লাইনৰ খেলুৱৈয়ে পাছৰ লাইনৰ খেলুৱৈয়ে বল চুব পাৰে। খেল চলি থকা অৱস্থাত কোনো খেলুৱৈ বিপক্ষ দলৰ কৰ্টলৈ যাব নোৱাৰিব। ভলীবল খেলত স্ক'ৰসমূহ নম্বৰসমূহ এনেধৰণৰ যে নেটৰ ওপৰেদি শুদ্ধভাৱে বল পাৰ কৰি পঠিয়াব নোৱাৰিলে বিপক্ষ দলে 1 পইণ্ট পায়। ছাৰ্ভিচ থকা দলৰ ফাউল হ'লে বিপক্ষ দলে ছাৰ্ভিচ পায়। 15 নম্বৰ পোৱা দল 1টা ছেটত জয়ী হয়। দুয়ো দলৰ 14-14 হ'লে 16-14, 17-15, 18-16 আৰু 19-17 খেল শেষ হয়। অৰ্থাৎ 2 পইণ্টৰ ব্যৱধানতহে দলটো জয়ী হয়। আৰু ভলীবল খেলপথাৰত খেলুৱৈৰ অৱস্থান এনেধৰণৰ, যদি প্ৰথম শাৰীত 4নম্বৰ 3নম্বৰ 2নম্বৰ খেলুৱৈ থাকে তেতিয়াহ'লে পিছৰ শাৰীত থাকিব লাগিব 5নম্বৰ 6নম্বৰ আৰু 1নম্বৰ খেলুৱৈ। আৰু এনেকৈয়ে ভলীবল খেলৰ খেলুৱৈসকলে খেল প্ৰদৰ্শন কৰে। আন এক খেল আমি আলোচনা কৰিব লৈছোঁ, সেইটো হৈছে কাবাডী। যে কাবাডীৰ খেল হ'ল ভাৰতৰ এটা জাতীয় খেল। ইয়াৰ উৎপত্তি স্থান ভাৰতবৰ্ষ। অসমত কাবাডী খেলক হৈগুদু বুলি জনা যায়। 1973 চনত কাবাডীৰ নিয়মাৱলী ৰচনা কৰা হয়। যে কাবাডীৰ খেলত খেলপথাৰ নিৰ্বাচন কৰোঁতে আমি বয়স অনুসৰি খেলপথাৰখনৰ দৈৰ্ঘ্য প্ৰস্থ নিৰ্বাচন কৰিব লাগে।
প্ৰথমতে যদি আমি পুৰুষ আৰু কনিষ্ঠ ল'ৰা অৰ্থাৎ 18 বছৰ ল'ৰাৰ কাৰণে খেলপথাৰখনৰ দৈৰ্ঘ্য হ'ব 12 মিটাৰ 50 চেণ্টিমিটাৰ আৰু প্ৰস্থ হ'ব 10 মিটাৰ আৰু ঠিক তেনেদৰে মহিলা আৰু কনিষ্ঠা ছোৱালী অৰ্থাৎ 18 বছৰ বয়সৰ ছোৱালীৰ কাৰণে খেলপথাৰখনৰ দৈৰ্ঘ্য হ'ব 11 মিটাৰ আৰু প্ৰস্থ হ'ব 8 মিটাৰ আকৌ 14 বছৰ বা ইয়াৰ তলৰ ল'ৰা আৰু 12 বছৰ তলৰ ছোৱালীৰ কাৰণে খেলপথাৰখনৰ দৈৰ্ঘ্য হ'ব 11 মিটাৰ আৰু প্ৰস্থ হ'ব 8 মিটাৰ কাবাডী খেলপথাৰখনৰ সকলোফালে 1 মিটাৰ লবি থাকে মাজৰ লাইনৰ পৰা পুৰুষ আৰু কনিষ্ঠ ল'ৰাৰ কাৰণে ফিল্ডত 3 মিটাৰ 25 চেণ্টিমিটাৰ দূৰত্বত আৰু মহিলাৰ লগতে কনিষ্ঠা ছোৱালীৰ কাৰণে 2 মিটাৰ 50 চেণ্টিমিটাৰ দূৰত্বত সমান্তৰালকৈ দুটি লাইন টনা হয় ইয়াক বাল্ক লাইন বোলে ফিল্ডৰ মাজভাগত এডাল ৰেখা টনা হয় আৰু ই 5 চেণ্টিমিটাৰ বা 2 ইঞ্চি বহল হয় ৰেখাবোৰৰ ডাঠ 3 চেণ্টিমিটাৰ হয় আৰু এনেকৈয়ে কাবাডীৰ খেলপথাৰখনৰ দৈৰ্ঘ্য প্ৰস্থ বা খেলপথাৰখনৰ যিকোনো লবি আমি খেলৰ বয়স সদস্যসকলৰ বয়স অনুযায়ী নিৰ্বাচন কৰিব লাগে কাবাডী খেলখনৰ কিছুমান নিয়ম আছে এই নিয়মবোৰ হ'ল যে এই খেলত প্ৰতিটো দলত 7জনকৈ খেলুৱৈ থাকে আৰু অতিৰিক্ত 5জনকৈ থাকে টছত জিকা পক্ষই কোৰ্টৰ দিক অথবা ৰেইড বাছি ল'ব বিৰতিৰ পাছত দিক সলনি হোৱাৰ লগে লগে ৰেইডো সলনি হয় ৰেইড মানে যিয়ে কাবাডী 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 এইটো যিটো যায় সেইটো হৈছে ৰেইড ৰেইড শেষ হোৱাৰ পাছত লবিয়েদি খেলুৱৈ যাব পাৰিব ৰেইডাৰে যিজন খেলুৱৈয়ে কাবাডী কাবাডী বুলি কৈ বিপক্ষ দলৰ তাত খেলিব যায় সেইজনেই হৈছে ৰেইডাৰ ৰেইডাৰে কাবাডী কাবাডী বুলি সকলোৱে শুনাকৈ চিঞৰিব আৰু যদি সৰুকৈ মাতে বা অন্য শব্দ উচ্চাৰণ কৰে তেতিয়াহ'লে পৰিচালকে তেওঁক ঘূৰাই পঠাব আকৌ বেলেগ নতুন খেলুৱৈ মাতি আনিব নতুন ৰেইডাৰ মাতি আনিব বাউণ্ডাৰীৰ বাহিৰলৈ গ'লে খেলুৱৈজন আউট হ'ব সংঘৰ্ষৰ সময়ত দেহৰ এটা অংশ বাউণ্ডাৰীৰ বাহিৰলৈ গ'লেও দেহৰ অন্য যিকোনো এটা অংশ কোৰ্টৰ ভিতৰত থাকিবই লাগিব কাবাডী কাবাডী বুলি উচ্চাৰণ কৰাত যদি পলম হয় তেতিয়া পৰিচালকে তেওঁক ঘূৰাই পঠিয়াব আৰু বিপক্ষ দলক ৰেইড কৰিবলৈ ক'ব যদি বাৰে বাৰে এনে ভুল একেজন খেলুৱৈয়ে কৰি থাকে তেতিয়াহ'লে সেই খেলুৱৈজনক কেতিয়াও আৰু ৰেইড কৰিবলৈ দিয়া নহ'ব আৰু তাৰ লগে লগে বিপক্ষ দলে 1 পইণ্ট পাব ৰেইডাৰে ৰেইড কৰোঁতে যদি বিপক্ষ দলৰ কোনো খেলুৱৈক স্পৰ্শ কৰিব পাৰে আৰু উশাহ নোলোৱাকৈ নিজৰ কোৰ্ট পাইগৈ তেন্তে স্পৰ্শ কৰা খেলুৱৈজন আউট হ'ব অৰ্থাৎ ইটো দলৰ খেলুৱৈয়ে আনটো দলৰ তাত যাওঁতে কাবাডী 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 বুলি উচ্চাৰণ কৰি কৰি গৈ যদি তাৰে কোনোবা এজন খেলুৱৈক বিপক্ষ দলৰ কোনোবা এজন খেলুৱৈক স্পৰ্শ কৰিব পাৰে আৰু স্পৰ্শ কৰিয়ে উশাহ নোলোৱাকৈ যদি নিজৰ কোৰ্টটো পাইগৈ তেতিয়াহ'লে সেই দলে 1 পইণ্ট পাব আৰু স্পৰ্শ কৰা খেলুৱৈজন আউট হ'ব ৰেইডাৰক যদি বিপক্ষ দলৰ খেলুৱৈয়ে ধৰি ৰাখে আৰু ধৰি ৰাখোঁতে যদি নিজৰ কোৰ্ট গৈ লোৱাৰ আগতে তেওঁৰ উশাহটো শেষ হয় তেন্তে তেওঁ আউট হ'ব যদি এটা দলে একাদিক্ৰমে 3বাৰ ৰেইড কৰাৰ পাছতো এটাও পইণ্ট নাপায় তেতিয়াহ'লে বিপক্ষ দলে 1 পইণ্ট পাব এনে ক্ষেত্ৰত স্ক'ৰ শ্বীটত এক্স পূৰণ মাৰ্ক এটা দি কাটিব এনে অৱস্থাত তৃতীয় তথা শেষ ৰেইডৰ আগে আগে আম্পায়াৰে তৃতীয় আৰু শেষ ৰেইড বুলি চিঞৰি সকলোকে জনাব কাবাডী খেলত পৰিচালক একজন আম্পায়াৰ দুজন লাইন্সমেন দুজন আৰু স্কলাৰ একজন থাকে আৰু এনেকৈয়ে কাবাডী খেলৰ বিভিন্ন ধৰণৰ নীতি নিয়মবোৰ দিয়া থাকে আন এক খেল আমি আলোচনা কৰিব লৈছোঁ সেইটো হৈছে আমি সকলোৱে জনা জাতীয় খেল ক্ৰিকেট যে ক্ৰিকেট হৈছে ইংলেণ্ডৰ জাতীয় খেল 2050 চনৰ আগত ইংলেণ্ডৰ গাঁও অঞ্চলত ক্ৰিকেট খেল অনুষ্ঠিত হৈছিল এই ক্ৰিকেট খেলৰ মূল ভাগ চাৰিটা বেটিং ফিল্ডিং বলিং আৰু উইকেট কিপিং ক্ৰিকেট খেল খেলোঁতে খেলপথাৰখনৰ মাজত দুফালে দুটা উইকেট থাকিব পৰস্পৰ মুখামুখি আৰু সমান্তৰালভাৱে
দুয়োফালে উইকেটত তিনিটাকৈ ষ্টেম্প থাকিব, দুফালৰ ষ্টেম্পৰ ব্যৱধান থাকিব 20 মিটাৰ 12 চেণ্টিমিটাৰ বা 22 গজ। ষ্টেম্পৰ লাইনত বলিং ক্ৰিজ থাকিব, বলিং ক্ৰিজৰ দীঘল হ'ব 2 মিটাৰ 64 চেণ্টিমিটাৰ বা 8 ফুট 8 ইঞ্চি। ষ্টেম্প থাকিব বলিং ক্ৰিজৰ মাজত। ক্ৰিকেট খেলপথাৰখনৰ আকৃতি হাঁহকণীৰ নিচিনা। সমাজৰ পিচ আয়তাকাৰ, পিচৰ দৈৰ্ঘ্য 20 মিটাৰ 12 চেণ্টিমিটাৰ আৰু প্ৰস্থ 1 মিটাৰ 52 চেণ্টিমিটাৰ। ষ্টাম্পৰ উচ্চতা হৈছে ভূমিৰ পৰা 71.1 চেণ্টিমিটাৰ আৰু প্ৰস্থ হৈছে 22.86 চেণ্টিমিটাৰ। আৰু ষ্টাম্পৰ মাজেদি বলটো পাৰ হৈ যাব নোৱাৰিব। ক্ৰিকেট খেলৰ কেতবোৰ বেলেগ বেলেগ নিয়ম আছে। যে নিয়মবোৰ হ'ল যে ক্ৰিকেট খেলত আম্পায়াৰ বিনা অনুমতিত কোনো খেলুৱৈয়ে ফিল্ডৰ বাহিৰলৈ যাব নোৱাৰিব আৰু ঘূৰি আহি সোমাব নোৱাৰিব। বেটছমেন অসুস্থ বা আঘাতপ্ৰাপ্ত হৈ ওলাই গ'লে এটা উইকেটৰ পতন ঘটিলেহে পুনৰ ফিল্ডত আহিব পাৰিব। একেবাৰে আহিব নোৱাৰা অৱস্থাত তেওঁক ৰিটায়াৰ্ড নট আউট বুলি ঘোষণা কৰিব। আম্পায়াৰে দুই দলৰ অধিনায়কক খেল আৰম্ভণি সময়ৰ সম্পৰ্কে জাননী দিব। দলৰ হৈ সকলো বিষয়ত অধিনায়কেহে মাত মাতিব পাৰিব। বলিং কৰা পিচৰ দিশত আম্পায়াৰে এনেদৰে অৱস্থান কৰিব যাতে বলাৰ আৰু বেটছমেন কোনেও অসুবিধা নাপায়। এক ইনিংছৰ পিছত দুই আম্পায়াৰে ছাইড সলনি কৰিব। বল কৰাৰ আগমুহূৰ্তত আম্পায়াৰে টাইম আৰু শেষ হোৱাৰ পিছত অভাৰ বুলি ক'ব। খেল চলি থকা সময়ত যদি কম পোহৰৰ বাবে আম্পায়াৰে খেল বন্ধ কৰিব খোজে, বেটিং দলৰ অধিনায়কে ইচ্ছা কৰিলে পুনৰ খেল চলাব পাৰিব। ক্ৰিকেট খেলত এনেধৰণৰ কিছুমান নীতি নিয়ম থাকে যিবোৰ নীতি নিয়ম আন খেলৰ লগত নিমিলে। অকল ক্ৰিকেট খেল বুলি নহয়, আমি আলোচনা কৰা এই তিনিও প্ৰকাৰৰ খেল, ভলীবল, কাবাডী, ক্ৰিকেট, এই তিনিও প্ৰকাৰৰ খেলত আমি দেখিবলৈ পাইছোঁ প্ৰত্যেক খেলৰে নিয়ম কানুনবোৰ বেলেগ বেলেগ। ঠিক তেনেদৰে প্ৰত্যেক খেলৰে খেলপথাৰখন বেলেগ বেলেগ। আমি খেলপথাৰ নিৰ্বাচন কৰোঁতে খেলৰ প্ৰয়োজনৰ ওপৰত, খেলৰ আৱশ্যকৰ ওপৰত গুৰুত্ব দি আমি খেলপথাৰখন নিৰ্বাচন কৰিব লাগিব। ঠিক তেনেদৰে প্ৰত্যেক খেলৰে নীতি নিয়মবোৰ, প্ৰত্যেক খেলৰে কৌশলবোৰ বেলেগ বেলেগ। আৰু এই খেলবোৰ সাধাৰণতে আমি বিভিন্ন কৌশল প্ৰয়োগ কৰি খেলিব পাৰোঁ যদিও সকলোবোৰ খেলুৱৈৰ কিছুমান নিজা নিজা টেকনিক অৰ্থাৎ কৌশল থাকে। তেওঁলোকে নিজৰ কৌশল প্ৰয়োগ কৰিহে খেল খেলে। এতিয়া আমাৰ যিটো বিষয় যে খেলা ধূলা, খেলা ধূলাৰ উপকাৰিতা, খেলা ধূলা আমাক কিয় লাগে, খেলা ধূলাৰ প্ৰয়োজনীয়তা কি? খেলা ধূলাৰ প্ৰয়োজন আছে শৰীৰক ৰোগমুক্ত কৰিবৰ বাবেও আমাক খেলা ধূলা লাগে। শৰীৰত ৰোগে বাস লোৱাৰ পৰাও খেলে মানুহক সুৰক্ষা দিয়ে। দৈনিক খেলে মানুহৰ মন আৰু শৰীৰ সতেজ ৰখাত সহায় কৰে। ই মানুহৰ অফুৰন্ত শক্তি, উৎসাহ, দুৰ্জয় ক্ষমতা দিয়ে। খেল ধেমালিৰ মাজেদি মন প্ৰফুল্লিত ৰাখিব পৰা যায় আৰু কাম কৰাৰ প্ৰতি উৎসাহ জাগে। খেলে শাৰীৰিক ব্যায়ামৰ যোগেদি শৰীৰত নতুন উদ্যমৰ সঞ্চাৰ কৰে। ছাত্ৰ ছাত্ৰীসকলক ফুটবল, ক্ৰিকেট, ভলীবল, কাবাডী, সাঁতোৰ, ঘোঁৰা দৌৰ ইত্যাদিৰ প্ৰতি আকৰ্ষিত কৰিব পাৰিলে জীৱিকাকে আদি কৰি বহু ক্ষেত্ৰত তেওঁলোকক সহায় কৰে। খেলা ধূলাৰ জৰিয়তে মনোৰঞ্জনৰ লগতে সুস্বাস্থ্যৰ অধিকাৰী হৈ জীৱন মধুময় কৰি তুলিব পাৰি। খেলা ধূলাৰ জৰিয়তে এটি শিশুৰ পূৰ্ণ পৰ্যায়ৰ বিকাশ সাধন হয়। ক্ৰীড়াক্ষেত্ৰত নিয়ম কানুন অভ্যাসে এটি শিশুক তেওঁৰ ভৱিষ্যত জীৱনতো যথেষ্ট পৰিমাণে সহায় কৰে। খেলা ধূলাৰ জৰিয়তেও শিশুসকলে নিজৰ জীৱনটো, নিজৰ সময়খিনি ৰখাৰ কৰি তুলিব পাৰে। খেলা ধূলাৰ জৰিয়তে শিশুৰ যিটো মানসিক বোজা, শিশুৰ যিটো
পড়া শুনার বোঝা সেই খেলা ধূলার জড়িয়ে অকমান সময়ের কারণেও লাঘব করব পারি। খেলে মানুষক আনন্দ দিয়ে, মানুষক ফূর্তি দিয়ে, কিন্তু আমি দেখবলে পাও যে খেলে বিরক্তিকর মানুষের মাজত দুঃখরও অনুভূতি আনে তেওঁলোকৰ মনোভাবৰ কারণে। যে খেলুৱৈ সকলে তেওঁলোকে মনতে ভাবি লয় আমি জয়ী হম, যে আমিয়ে টসত জিকিম, আমিয়ে ট্রফিটো আনিব লাগিব। প্রতিপক্ষর যদি প্রতিটো দলের খেলুৱৈ তেনেকে ভাবে ঠিক আছে, সেইটো ভাবে তেওঁলোকে খেলপথাৰত নামক আৰু তেওঁলোকে বিপক্ষ দলের প্রতিদ্বন্দ্বীসকলৰ সৈতে খেলক আৰু সেইটো মনোভাব লৈ খেলক, যিটো মনোভাব অকল খেলপথাৰতহে থাকে। তাৰপিছত তাতে হারা জিকা সেই খেলপথাৰতে সমাপ্ত হোক, সেইটো যাতে বাহিৰত নাহে। সেই মনোভাবটো যে এইটো দলে হারিছে, জিকা দলটোৱে এইটো দলক ঠাট্টা কৰিব, এইটো দলক মানসিক কষ্ট দিব কিবা কিবি কয়, সেইটো যাতে কেতিয়াও নহয়, তাৰ কাৰণে প্ৰতিদ্বন্দ্বীসকলে খেলুৱৈসকলে সদায় সচেতন হোৱা উচিত। খেলুৱৈসকলৰ যিটো লক্ষ্য, খেলুৱৈসকলৰ যিটো নিচা, খেলুৱৈসকলৰ যিটো মনোভাব, আমি জিকিম, আমি জয়ী হব লাগিব, সেইটো সকলো খেলুৱৈয়ে ভাবে। খেলুৱৈ বুলি নহয়, সকলো মানুহে যিকোনো এটা লক্ষ্যত যেতিয়া আগবাঢ়ে সেই লক্ষ্যটো সফল হম বুলিয়ে আগবাঢ়ে, সেইটো ভাল কথা। খেলুৱৈসকলেও খেলপথাৰত যেতিয়া নামে আমি জয়ী হম বুলি ভবা মনোভাৱটোৰে তেওঁলোকে খেল খেলে। পিছত তেওঁলোকে জয়ী হয় বা হাৰে সেইটোলৈ তেওঁলোকৰ মাজত মতবিৰোধ যাতে নহয় সেইটো খেলুৱৈসকলে লক্ষ্য কৰা উচিত, খেলুৱৈসকল সচেতন হোৱা উচিত। কিয়নো তেওঁলোকে খেল খেলিছে আনন্দৰ কাৰণে, ফূৰ্তিৰ কাৰণে, আৰু কিছুমানে খেল খেলিছে ডাঙৰবোৰে খেল খেলিছে জীৱিকাৰ কাৰণে। সেইটো অকল খেলপথাৰতে থাকক, খেলপথাৰৰ যেতিয়া বাহিৰত আহিব, বাহিৰত অহাৰ লগে লগে কোন প্ৰতিদ্বন্দ্বী, কোন বিপক্ষ দল, কোন হাৰিছে, কোন জয়ী হৈছে, সেইটো যাতে সম্পূৰ্ণ পাহৰি গৈ ইজনে সিজনক আকোৱালি লয়। সেইটো দলে জিকিছে গতিকে সেইটো দলক ঈৰ্ষা, হিংসা বা তেওঁলোকক কষ্ট দিয়া, বা এইটো দলে হাৰিছে এইটো দলক আমি ঠাট্টা কৰোঁ, আমি তাক দুখ দিওঁ, সেইটো মনোভাৱ যাতে কোনো খেলুৱৈয়ে নলয়, তাৰ কাৰণে সকলো খেলুৱৈ সচেতন হোৱা উচিত। খেলুৱৈসকলে খেলপথাৰত যেতিয়া বাহিৰত আহে, তেওঁলোক এজন সাধাৰণ মানুহ হিচাপে, সাধাৰণ মানুহৰ যিখিনি কৰ্তব্য, যিখিনি কৰণীয়, সেই হিচাপত তেওঁলোকে চলা ফিৰা কৰিব লাগে। আৰু এনেকৈ যদি প্ৰতিজন খেলুৱৈয়ে সচেতন হয়, তেতিয়াহ'লে আমাৰ যিটো বৰ্তমান খেলপথাৰৰ মাজৰ যিটো খেলুৱৈসকলৰ প্ৰতিদ্বন্দ্বী মনোভাৱ বাহিৰত থকা, সেই মনোভাৱখিনি সম্পূৰ্ণ বন্ধ হ'ব আৰু তেওঁ সকলোৱে সকলোকে আকোৱালি ল'ব। কাৰণ আমাৰ খেলৰ উদ্দেশ্যই হৈছে খেল আনন্দ কৰি, খেলে মানুহক আনন্দ দিয়ে, খেলে মানুহক সুখ দিয়ে, খেলে মানুহক তৃপ্তি দিয়ে। সেই উদ্দেশ্যটো, খেলৰ যিটো বৈশিষ্ট্য, সেই বৈশিষ্ট্যটো নোহোৱা হ'ব যদি আমাৰ খেলুৱৈসকলে এই মনোভাৱটো লৈ থাকে। খেলা ধূলাৰ জৰিয়তে আমাৰ মন, আমাৰ শৰীৰ সুস্থ সবল হয়। খেলা ধূলাৰ জৰিয়তে আমি আমাৰ মানসিক বোজাসমূহ লাঘৱ কৰিব পাৰোঁ। ঠিক তেনেদৰে শিশু এটিকো খেলা ধূলাৰ প্ৰয়োজন আছে। বিশেষকৈ প্ৰাথমিক স্তৰৰ শিশুৰ খেলা ধূলাৰ প্ৰয়োজন এইকাৰণেই আছে যে শিশুসকল একোৱেই নাজানে, এখন উকা কাগজ। শিশুসকলক যদি সেই সৰুতে নিচেই চালুকীয়া অৱস্থাত অত্যাধিক পঢ়াৰ বোজা জাপি দিয়া হয়, তেতিয়াহ'লে সিহঁতৰ যিটো মানসিক বিকাশ, সেই বিকাশত বাধাপ্ৰাপ্ত হ'ব। আৰু এই বিকাশত বাধা নোহোৱাৰ কাৰণে শিশুৰ শাৰীৰিক, মানসিক সকলো ফালৰ পৰা বিকাশ সম্পূৰ্ণভাৱে হ'বৰ কাৰণে আমাক খেলা ধূলা লাগে। সকলো ফালৰ বিকাশ হ'বলৈ শিশুসকলক খেলা ধূলাৰ দৰকাৰ। শিশুৱে খেলা ধূলাৰ জৰিয়তে সিহঁতৰ ভিতৰত থকা প্ৰতিভাসমূহ মুকলি কৰিব পাৰে, সিহঁতৰ ভিতৰত থকা প্ৰতিভাসমূহ সিহঁতে বাহিৰত টানি আনিব পাৰে। খেলা ধূলাৰ জৰিয়তে শিশুৱে সিহঁতৰ মনত থকা ক্ষোভ, সিহঁতৰ মনত থকা হতাশা, সিহঁতৰ মনত থকা টেনশ্যন সকলোবোৰ দূৰ কৰিব পাৰে। খেলা ধূলাৰ জৰিয়তে শিশুৱে তৃপ্তি পায়, খেলা ধূলাৰ জৰিয়তে শিশুৱে ফূৰ্তি পায়, সিহঁতে আনন্দ পায়, সিহঁতে খেল খেলিবই পাৰিলে সিহঁতে সকলোবোৰ পাহৰি যায়, দুখ, বেজাৰ, ভাগৰ সকলোবোৰ পাহৰি যায়। পঢ়াৰ মাজতে আমি যদি শিশুসকলক খেলিব দিওঁ, তেতিয়াহ'লে আমি একেলগে যদি কণ্টিনিউ এটা শিশুক 5 ঘণ্টা পঢ়িবলৈ দিয়া হয়, সেই শিশুটো
আৰু খেলিব দিয়া শিশুটোৰ মাজত আমি পার্থক্য পাম। একেলগে 5 ঘণ্টা পঢ়িব দিয়া শিশুটো লগত কথা পাতি আৰু 2 ঘণ্টা পঢ়িব দি খেল খেলিবলৈ মুক্তভাৱে এৰি দিয়া শিশুটোৰ মাজত আমি পার্থক্য বিচাৰি পাওঁ। এইটোৱে যে 5 ঘণ্টা একেলগে বহি থকা শিশুটোৰ লগত যদি আমি কথা পাতোঁ তেতিয়াহ'লে তাৰ কথা বতৰাবোৰ হতাশা, খং, বিৰক্তি, সি কথা ক'বলৈ ইচ্ছা নকৰে, সি একো কৰিব মন নকৰে, তাৰ মনত ক্ষোভবোৰ কথাৰ মাজেৰে ফুটি উঠে। কিন্তু 2 ঘণ্টা পঢ়াৰ পিছত যিটো শিশু খেলিব দিয়া সেই শিশুটোৰ লগত কথা পতাত তাৰ কথাত আমি উৎসাহ, তাৰ কথাত আমি উদ্দীপনা দেখিবলৈ পাওঁ, তাৰ কথাত ফুটি, তামচা, হাঁহি, আনন্দ সকলোবোৰ ফুটি উঠে। আৰু সেই 2 ঘণ্টা পঢ়ি সি কি শিকিলে সেইখিনি যদি তাক সোধা যায়, তাৰ ধাৰণাটো ভালদৰে আয়ত্ত কৰিব পাৰিছে সেইখিনি যদি তাক সোধা যায়, সি ফটাফট উত্তৰ দিব। কিন্তু 5 ঘণ্টা একেলগে পঢ়া শিশুটোক যদি আমি সোধোঁ, সেই 2 ঘণ্টা পঢ়া শিশুটো যিখিনি কৈছে সেই একেখিনিয়ে ক'ব পাৰিব, কিন্তু সেইখিনিও ক'ব বহুত বিৰক্তিত, বহুত খঙত, বহুত হতাশাত। সেইকাৰণে আজিকালিৰ ইমান বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পাছে পাছে সকলো শিশুকে দৌৰাই আছে, সকলোবোৰ শিশুৱে 1 নম্বৰ হ'ব লাগিব, সকলোবোৰ শিশুৱে বেলেগ শিশুতকৈ ওপৰত যাব লাগিব, সকলোৱে ফাৰ্ষ্ট হ'ব লাগিব, হায়েষ্ট মাৰ্ক পাব লাগিব, 100ৰ ভিতৰত 100 পাব লাগিব, সেই শিশুবোৰক মাক দেউতাকে, পৰিয়ালে, আনকি বিদ্যালয়ে যদি সিহঁতক খেলা ধূলাৰ কাৰণে অকণমান সময় উলিয়াই দিয়ে তেতিয়াহ'লে শিশুসকল অতিকৈ উপকৃত হ'ব। খেলা ধূলাৰ কাৰণে শিশুসকলৰ পঢ়াৰ সময় বৰবাদ হৈ নাযায়, কেৱল এটা সময়সীমা বান্ধি দিব লাগিব, সেই সময়সীমাৰ ভিতৰত সিহঁতক খেলা ধূলা কৰিব দিব, সিহঁতৰ নিজৰ মতে এৰি দিব লাগিব। সেইখিনি কৰিলে দেখা যাব যে খেলা ধূলাৰ মাজেৰে সিহঁতৰ যিটো পঢ়াৰ বজা সেইটো সিহঁতে লাঘৱ হোৱা যেন পাব, সিহঁতে ফূৰ্তিত, সিহঁতে আনন্দত, সিহঁতে প্ৰফুল্লিত মনেৰে সিহঁতে পঢ়া টেবুলত বহিব বা শিক্ষকে সিহঁতক পঢ়াব পাৰিব। ঠিক তেনেদৰে খেলা ধূলাৰ জৰিয়তে সিহঁতৰ গাৰ, দেহৰ যিটো স্থবিৰতা, সেই স্থবিৰতাটো সিহঁতৰ নোহোৱা কৰিব পাৰি। খেলা ধূলাৰ জৰিয়তে সিহঁতৰ শৰীৰত এটা নতুন উদ্যমৰ সঞ্চাৰ হয়। আৰু এনেকেই যদি সৰুৰ পৰা শিশুবোৰক খেল খেলিবলৈ দিয়া হয়, খেলা ধূলা কৰিবলৈ দিয়া হয়, তেতিয়া আমি সেই শিশুবোৰৰ মাজৰ পৰা কেতবোৰ বহুতো ভাল প্ৰতিভাশালী খেলুৱৈও আমি পাওঁ, যাৰ তেজতে খেলুৱৈৰ প্ৰতিভা আছে, সেই খেলুৱৈবোৰ আমি দেখা পাওঁ, খেলুৱৈবোৰ প্ৰকাশ হৈ উঠে যদি তাক খেল খেলিবলৈ দিয়া হয়। আৰু এনেকৈয়ে সেই খেলুৱৈবোৰ, সেই শিশুবোৰে ডাঙৰ হৈ সিহঁতৰ জীৱিকাই খেল হিচাপে লয়। আৰু এনেকৈয়ে শিশুবোৰে ফুটবল, ভলীবল, ক্ৰিকেট, বেডমিণ্টন, ঘোঁৰা দৌৰ ইত্যাদি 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 বিভিন্ন ধৰণৰ খেলৰ মাজেদি সিহঁতে সিহঁতৰ সকলো প্ৰকাৰৰ বিকাশ লাভ কৰি সিহঁতৰ জীৱিকাকে খেল হিচাপে গ্ৰহণ কৰে। গতিকে শেষত আমি ক'ব পাৰোঁ যে খেলা ধূলাৰ জৰিয়তে জাতীয় সংহতি বিকাশ ঘটাই সমগ্ৰ বিশ্বৰ মানুহে পৰস্পৰে পৰস্পৰৰ কাষ চপাৰ সুবিধা লাভ কৰে। খেলা ধূলাৰ জৰিয়তেও শিশুবোৰে ইজনে আনজন শিশুৰ ওচৰ চাবিবলৈ সক্ষম হয়। খেলা ধূলাৰ জৰিয়তে সিহঁতে ইজনে সিজনৰ মনৰ কথা পাতে। খেলা ধূলাৰ খেলপথাৰৰ এখনতে শিশুসকলে সমাজত সমাযোজন কৰাৰ যিটো ক্ষমতা, সেই ক্ষমতাটো লাভ কৰে। এনেকৈ শিশুসকলে মিলিজুলি চৰাৰ জ্ঞান লাভ কৰে। শৃংখলাবদ্ধতা, নিয়মানুৱৰ্তিতাৰ শিক্ষাই হৈছে খেলা ধূলাৰ মুখ্য কথা। জীৱনৰ প্ৰতিটো সমস্যা ক্ৰিয়াসুলভ মনোভাৱেৰে সমাধান কৰিবলৈ সমৰ্থ হোৱা মানেই হৈছে জীৱনৰ সফলতা অৰ্জন কৰা। খেলাৰ জৰিয়তে শিশুসকলে ইজনে সিজনৰ লগত চিনাকি হয়, ইজনে সিজনৰ লগত মনৰ আদান প্ৰদান কৰে। খেলাৰ জৰিয়তে শিশুসকলৰ যিটো সামাজিক বিকাশ, সেই সামাজিক বিকাশ লাভ কৰে। খেলৰ জৰিয়তে শিশুসকলে বহুতো শিশুৰ লগত চিনাকি হয়। জাতি, ভেদ, প্ৰথা একো নামানি সিহঁতে সকলোবোৰ শিশুৰ লগত একেলগে খেলা ধূলা কৰে। শিশুসকলক যেতিয়া খেলপথাৰত এৰি দিয়া যায় তেতিয়া সিহঁতে একোৱে ক'ব নোৱাৰে, একোকে ক'ব নোৱাৰি আনন্দতে, ফূৰ্তিতে সিহঁতে শত্ৰু বুলি ভবা শিশুটোক টানি আনি একেলগে খেলাৰ কাৰণে লগ ধৰে। আৰু এনেকৈয়ে শিশুসকলৰ মাজত যিটো বেয়া ভাৱ, যিটো সিহঁতৰ অনৈতিক ভাৱ, সেই গোটেইবোৰ খেলা ধূলাই নোহোৱা কৰে। আনকি ডিচিপ্লিন, যিটো অশৃংখলবদ্ধতা, অশৃংখলাবদ্ধতাও খেলা ধূলাই লৈ আহে। শিশুসকলৰ মাজত ডিচিপ্লিন আনে, শিশুসকলৰ মাজত মিলা প্ৰমিছা আনে, শিশুসকলৰ মাজত বুজাপৰা আনে, শিশুসকলৰ ধৈৰ্য আনে,
সকলোবোৰ খেলাধূলাই লৈ আহে। গতিকে আমি প্ৰাথমিক স্তৰত শিশুসকলৰ খেলাধূলাৰ প্ৰয়োজন এইকাৰণেই আমি কওঁ যে শিশুসকলৰ পঢ়াৰ বজা যিমানেই নাথাকক কিয়, যদি আমি পৰিয়াল, অভিভাৱক বা বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী সকলোৱে মিলি যদি আমি সিহঁতক অকণমান সময়ও এক ঘণ্টা হ'লেও আমি যদি সিহঁতক খেলিব দিওঁ, তেতিয়াহ'লে সিহঁতৰ পৰা আমি বহুত কিবাকিবি আমি নিশিকাকৈ পাওঁ। সিহঁতৰ বহুতখিনি বিকাশ হয় আমি গম নোপোৱাকৈ, যিবোৰ আমি শিকা নাই শিকোৱা নাই সেইবোৰ কথাও সিহঁতে খেলা ধূলাৰ জৰিয়তে শিকিব পায়। খেলা ধূলাই শিশুসকলক শৰীৰ, মন, আত্মা সকলোবোৰ সুস্থ কৰি তোলে। সেইকাৰণে আমি কওঁ, আমি ক'ব পাৰোঁ যে প্ৰাথমিক স্তৰত শিশুসকলক পঢ়াৰ লগতে খেলা ধূলাৰ অতি আৱশ্যক। খেলা ধূলাৰ জৰিয়তে শিশুসকলৰ সকলো প্ৰকাৰৰ বিকাশ সম্ভৱ হয়। ধন্যবাদ।